everyone, মই মোৰ চেনেলে আপোনালোক সকলোকে স্বাগতম জনাইছো আৰু আজি শাওন মাহৰ সোমবাৰ হয় আৰু এতিয়া আমি মন্দিৰলৈ যাবলৈ ওলাইছো হাই আমি মন্দিৰলৈ যাবলৈ ওলাইছো Hi everyone, আমি এতিয়া মন্দিৰত আছো মোৰ দেখিছে এয়া মন্দিৰৰ ফুটলৈ গোটেই তললৈকে বৈ আহিলে আকৌ মুচিবও নাপায় নহয় ফুট গতিকে থাকক আৰু এয়া আমি শিৱ মন্দিৰত আহিছিলোঁ ইয়াত একেলগে কেইবাটাও মন্দিৰ আছে এইটো হনুমানজী মন্দিৰ হয় এয়া হনুমানজী মন্দিৰ আমি শিৱ মন্দিৰত সেৱা কৰি আহিলোঁ চাকি তাকি দিলোঁ আজি মনটো বহুত ভাল লাগিছে শাওন মাহৰ সোমবাৰত চাকি এগছ দিলে মনটো বহুত ভাল লাগে ইয়াত একেলগে দুৰ্গা মন্দিৰো আছে সৰুটো আপোনালোকে দেখিছেনে দুৰ্গা মন্দিৰ দুৰ্গা মন্দিৰত ইয়াত পূজাৰ সময়ত বহুত ভিৰ হয় ইয়াত বহুত ভাল লাগে এই দুৰ্গা মন্দিৰটোত খঙত দেখিছে আইচক্ৰীম খাবলৈ লাগে তাক আজি পিনে ঠাণ্ডা বতৰ আইচক্ৰীম খাব নালাগে বুলি কৈছোঁ এতিয়া ইয়াৰ খঙত আছে সি নামাতে মোৰ লগত কথাও নাপাতে এয়া দেখিছে ল'ৰা এতিয়া আইচক্ৰীম খাবলৈ নামিলে আজি অকণমান বতৰটো ঠাণ্ডা এইকেইদিনতকৈ সেইকাৰণে তাক মই আইচক্ৰীম খাব মানা কৰিছিলোঁ নাই সি আইচক্ৰীম মানে খাবই মানে আমুলৰ কি চকলেটি বা মোকো দিবা অকণমান দেই মই গুড ইভিনিং এভৰিৱান আৰু এতিয়া আবেলি 5টা বাজিছে আৰু আজি আমি মন্দিৰৰ পৰা অকণমান বজাৰো কৰিবলৈ গ'লোঁ আৰু বজাৰত কিবা কিবি সৰু সুৰা ঘৰুৱা বস্তু কিনিলোঁ আৰু লগতে মোৰ এযোৰ চেণ্ডেলো কিনিলোঁ আৰু চেণ্ডেলযোৰ আপোনালোকক দেখুৱাম দেই এযোৰ মোৰ অজন্তা কোম্পানীৰ চেণ্ডেল হয় চেণ্ডেলটো দেখুৱাইছোঁ আপোনালোকক কাৰণ আজি বহুত দিনৰ মূৰত কিনিছোঁ মই লকডাউন হোৱাৰ পৰা তেনেকৈ ক'তো যোৱাও নহয় আৰু একো বস্তু কিনা নাছিলোঁ গতিকে আজি বহুত দিনৰ মূৰত চেণ্ডেলটো কিনিছোঁ মনটো ভালো লাগিছে আৰু মই চেণ্ডেল কিনা দেখি মোৰ হাজবেণ্ডেও এযোৰ জোতা কিনিলে এইযোৰ তেওঁ কিনা কথা নাছিলে কিন্তু তেওঁ মানে এই জোতাযোৰ দেখি পচন্দ হ'ল সেইকাৰণে তেওঁ এযোৰ জোতা কিনিলে আৰু আমি দুয়োটাই কিনাৰ পিছত ল'ৰাটোৱে মন চন বেয়া কৰি দিলে আৰু তাকো এযোৰ চেণ্ডেল লগা হ'ল সেইকাৰণে তাক এযোৰ ঘৰত পিন্ধিবলৈ এযোৰ চেণ্ডেল কিনি দিলোঁ আৰু এতিয়া আবেলি হৈছে আৰু আবেলি আজি আমি চাহৰ লগত কি বনাম আপোনালোকক দেখুৱাম এয়া আজি মই আবেলি পকৰি বনাবলৈ লৈছোঁ পকৰিৰ কাৰণে মই অলপমান বেচন এটা কেঁচা আলু কাটি লৈছোঁ আৰু এটা ডাঙৰ চাইজৰ পিঁয়াজ কাটি দিছোঁ আলুটো মই পিহনাত পিহি দিছোঁ আৰু এতিয়া মই অলপমান নিমখ আৰু অকণমান হালধি দিম আৰু অকণমান হালধি দিছোঁ কেঁচা জলকীয়াও দিব পাৰিব আপোনালোকে মই কেঁচা জলকীয়াটো নাই দিয়া কাৰণ ল'ৰাটোৱে আমাৰ জ্বলা খাব নোৱাৰে যে আৰু এইখিনি মই এতিয়া ধুনীয়াকৈ খান্দি ল'ম সেয়া খান্দি লৈছোঁ গোটেইখিনি একেলগে পানীটো বেছি দিব নালাগে পানী যদি অকণমান বেছি হয় আপোনালোকে আকৌ অকণমান বেচন দি দিব পাৰে তাত এয়া আমাৰ আবেলি চাহ কাপ ৰেডি হৈ গ'ল আৰু আজি আবেলি চাহত আছে আমাৰ এয়া পকৰি আৰু লালমোহন এয়া
হানাফা আৰু আমাৰ সসৰ লগত টেস্টি পকৰি আজি আমাৰ ভিডিঅটো ইমানতে সামৰণি মাৰিলোঁ আৰু আজি যদি আমাৰ এই ভিডিঅটো চাই আপোনালোকৰ ভাল লাগে লাইক কৰিব শেয়ার কৰিব সাবস্ক্রাইব কৰিব কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব আজিলৈ আহোঁ বাই বাই